দৈবকী না কান্দিবি দৈবকী তোর এই শুভ মুহূৰ্তত তই নতুন বিশ্ব কৰো দৈবকী আজি তোৰ মহা আনন্দৰ দিন আজি তই পিতৃ হবে পতি গৃহৰ পৰা যাবলৈ ওলাইছ আজি তোৰ মহা আনন্দৰ দিন দৈবকী ক্ষমা কৰা ভগ্নীক তোমাৰ অতি অভাগিনী মই নবুজিলো ভাতৃ পূজাৰ প্ৰকৃত স্বৰূপ এনেকৈ কৈ কিয় তই মোক অপৰাধী কৰিব খুজিছ শৈশৱৰ পৰাই যি অকপট স্নেহ বান্ধোনেৰে বান্ধি ৰাখিছিলো মোক তাক মই নাপাহৰো কদাপি ময়ো দাদা চিৰঋণী তোমাৰ কাষত নাপাহৰো জীৱনত তোমাৰ এই অকৃত্ৰিম প্রাণৰ ভগ্নী মোৰ কথাটো তোমাক যুবরাজ সরলা অজরা তাই একোকে নাজানে সর্বদুখ তুমি কৰিবা মাৰ্জনা যুবরাজ আৰু মনত ৰাখিবা বসুদেৱ যুবরাজ কোনো দিনে যেন তাই নহয় স্নেহ বঞ্চিতা যুবরাজ আদেশৰ মই নকৰো লংঘন আদেশ নহয় বসুদেৱ যুবরাজ ই মোৰ অনুৰোধ যুবরাজ দৈবকী পতি ব্ৰহ্মা পতি বিষ্ণু পতি ত্ৰিনয়ন পতি এই তিৰোতাৰ জীৱনৰ ধন পতি গৃহত স্নেহ প্ৰীতি শ্ৰদ্ধা ভক্তি তই সকলোকে জনাবি বিশেষ দাদা তোমাৰ আদেশ মই পালিম সততে অতি ভাগ্যৱতী মই তোমাৰ দৰে জ্যেষ্ঠ ভাতৃ এই জগতত পাই কেইজনে দিয়া আশীৰ্বাদ দাদা এই বিদায় বেলা তজু উপদেশ আৰোগত কৰি আগবাঢ়ি যাব পাৰো জীৱন পথত আশীৰ্বাদ কিনো দিম
এই দুর্ভোগ্যা কঙ্খ তথাপিতু আশীর্বাদ করি সবাই সুখময় হোক মঙ্গলময় হোক হর গৌরী বপতি হোক তোমালোকৰ দাম্পত্য জীবন ওঠা বপুৰে দৈৱকী আজি মই নিজেই ৰথৰ বাকচৰ কৰি থৈ আহিম দুয়োকে যাদু কৰি সুৰ নাৰীগণ মাংগলিক কুৰুলি ধ্বনিৰে বসুদেৱ দৈৱকীক জনোৱাইবে বিদায়